নমস্কাৰ বন্ধুসকল, আজি এটা পুনৰ আনবক্সিং লৈ আহিছোঁ। আজি মই আনবক্সিং কৰিম টম্বো মনো 0 যিটো ড্ৰয়িঙত ইউজ হয় খুব বেছি পৰিমাণে। গতিকে মই ইয়াত লেভেলটো দেখুৱাই দিছোঁ। এইটো এতিয়া মই আনবক্সিং কৰিম। তো বলক লেটছ ষ্টাৰ্ট নাও। তো এইটো পেকেট মই খুলি দিলোঁ। তাৰ আগতে মই এইটো ফুটাই লওঁ হা। ফিনিছ। এতিয়া মেইন বস্তুটো লৈ আহিছোঁ আৰু ইয়াত এক্সট্ৰা ৰিফিল দুডাল আছে, যিটো কম্বো ছেট আছিলে এইটো ৰিফিল। ইয়াৰ ভিতৰত দুডাল ৰিফিল আছে ইৰেজাৰ। মই ইয়াত পিছফালৰ লেভেলটো দেখুৱাই দিছোঁ। ইয়াত পাৰ পিচ 95 লিখা আছে। গতিকে এইটো খুলি চাওঁ আহক ৰিফিল কেইডালনো কেনেকুৱা। তো এইটো খুলি মই এইটো কাটি ল'ব লাগিব। ইয়াৰ ভিতৰত ভৰোৱা আছে দুডাল ৰিফিল। মই খুলি দেখুৱাই দিছোঁ বাৰু এই দুডাল। সদায় মই ভালকৈ দেখুৱাই আছোঁ আপোনাক। ইয়াত লিখা আছে টম্বো মনো 0 ৰিফিল। এই দুডাল ৰিফিল। তো এইটো মই থৈ দিছোঁ। এতিয়া মেইন বস্তুটো লৈ আহোঁ, যিটো টম্বো মনো 0 এইটো কেনেকৈ ইউজ কৰে মই অলপ দেখুৱাই দিম মই আপোনালোকক। তাৰ আগতে এইটো অলপ খুলি লওঁ পেকেটটোৰ পৰা। তো ইয়াত লিখা আছে 220 লিখা আছে দামটো। এইটোও আছিলে, গতিকে এইটো খুলি লওঁ হা। এইটো আচল বস্তুটো টম্বো মনো 0 ইয়াত মই ভালকৈ জুম কৰি দেখুৱাই আছোঁ। এইটো পিছফালৰ পৰা এইটো হেঁচি দিব লাগে। হেঁচি দিলে ইৰেজাৰটো ওলাই আহে আৰু এইটো লাহে লাহে টানি পেলাই উলিয়াই আনিব পাৰি। যদি ৰিফিলটো শেষ হয় সেইটো ৰিফিল ইয়াত সোমাই দিলে হয়। এইটো এনেকৈ সোমাই দিব লাগে। এইটো পিছৰ সেইটো হেঁচি ধৰি থাকিব লাগে। গতিকে এনেকৈ ইউজ কৰিব লাগে। মই কেনেকৈ ইউজ কৰিব লাগে মই দেখুৱাই আছোঁ বাৰু এটা ভিডিঅ'ত। তো ভিডিঅ'টো আপোনালোকে চাই থাকক আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। তো বলক ভিডিঅ'টো গাইজ, মই টম্বো মনো 0 ইউজ কেনেকৈ কৰিব লাগে মই অলপ দেখুৱাই দিছোঁ। মোৰ তাত কেমলিনৰ 10B পেঞ্চিল আছে আৰু অপ্সৰা 6B। মই এই দুডাল পেঞ্চিলেৰে মই দেখুৱাই দিম কেনেকৈ ইউজ কৰিব লাগে। প্ৰথমতে মই এটা চিম্পলকৈ ছেট কৰি লৈছোঁ। আৰু এইবাৰ মই 6Bৰে ছেট কৰিম। আৰু মই এতিয়া এবাৰ টম্বো মনো 0 মই এইটো ইৰেজ কৰিম। প্ৰথমতে মই 10B দিছোঁ। এয়া চাওক, জুম কৰি এইটো। এবাৰ মই 6B মই ইৰেজ কৰিম। এয়া চাওক, বৰ ধুনীয়াকৈ ইৰেজ হৈছে। এনেকৈ চুলি হেয়াৰ ষ্টাইলত এইবিলাক ষ্ট্ৰক মিলাব ভাল হয়। আৰু এইটো ইৰেজাৰ পেঞ্চিল কালাৰটো ইউজ কৰিব পাৰি। গতিকে বহুত ভাল হয় এইটো ইৰেজাৰ, ড্ৰয়িঙত ইউজ কৰিব পাৰি। মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে পাৰচেছ কৰিলে কৰিব পাৰে। গতিকে আজি এইটোৱে আছিল আনবক্সিং আৰু ৰিভিউ টম্বো মনো 0 তো আজিলৈ বাই বাই।